বাংগালোরলে কাম বিচারি গৈছিল দেরগাঁওর দুই বন্ধু। পিছে রেলর পরাই নিরুদ্দেশ হলে জন সন্ধানহীন অজিত গোয়ালক বিচারি হাহাকার পরিয়ালর। দেরগাঁও আরক্ষীয়ে গুরুত্ব নিদিয়ার অভিযোগ। আজি মোৰ পইচা পাতি নাই, মোৰ ঘৰ ভাঙা ভাঙা চিঙা আছে, পইচা পাতি নাই, সেইকাৰণে কি পুলিচে মাতি নুশুনিবা নেকি আমাৰ কথা? দেৰগাঁৱৰ জোৰবাৰীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। বাংগালোৰলৈ কাম বিচাৰি গৈ ৰেলৰ পৰা নিৰুদ্দেশ হৈছে অজিত গোৱালা নামৰ এজন যুৱক। পৰিয়ালৰ অভিযোগ অনুসৰি যোৱা 7 জুনত অজিত গোৱালা তেওঁৰ বন্ধু মুনমুন বৰঠাকুৰৰ সৈতে বাংগালোৰলৈ গৈছিল। ৰেলত গৈ থকা অৱস্থাত 9 জুনলৈকে পৰিয়ালৰ সৈতে যোগাযোগত থকা অজিতৰ ফোন হঠাৎ বন্ধ হৈ যায়। তাৰ পিছৰ পৰাই কোনো সন্ধান নাই অজিতৰ। কিন্তু দেৰগাঁৱলৈ ঘূৰি আহে অজিতৰ বন্ধু মুনমুন। অজিতৰ পৰিয়ালে মুনমুনক অজিতৰ খবৰ সোধাত কোনো সদুত্তৰ নাপায় কাক চাপিছে দেৰগাঁও আৰক্ষী। কিন্তু দেৰগাঁও আৰক্ষীৰ পৰাও কোনো সঁহাৰি নোপোৱাৰ অভিযোগ উঠিছে। সন্দেহ আছে মুনমুন বৰঠাকুৰে নিছে যাতে সিয়ে কিবা এটা কৰিছে বুলি আমাৰ সন্দেহ আছে। কেলে সি ফোন কৰি জনোৱা নাইকিয়া? যদি তাৰ হাতৰ পৰা হেৰাইছিলে ফোন এটা কৰিব লাগিছিলে। পৰিয়ালটোৰ সন্দেহ, বন্ধু মুনমুন বৰঠাকুৰ জড়িত আছে অজিত গোৱালাৰ সন্ধানহীনতাৰ আঁৰত। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইস্ট। বাংগালোরলে কাম বিচারি গৈছিল দেরগাঁওর দুই বন্ধু। ৰেলৰ পৰাই নিৰুদ্দেশ হলে জন সন্ধানহীন অজিত গোৱালক বিচাৰি হাহাকাৰ পৰিয়ালৰ। দেৰগাঁও আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ। আজি মোৰ পইচা পাতি নাই, মোৰ ঘৰ ভাঙা ভাঙা চিঙা আছে, পইচা পাতি নাই, সেইকাৰণে কি পুলিচে মাতি নুশুনিবা নেকি আমাৰ কথা? দেৰগাঁৱৰ জোৰবাৰীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। বাংগালোৰলৈ কাম বিচাৰি গৈ ৰেলৰ পৰাই নিৰুদ্দেশ হৈছে অজিত গোৱালা নামৰ এজন যুৱক। পৰিয়ালৰ অভিযোগ অনুসৰি যোৱা 7 জুনত অজিত গোৱালা তেওঁৰ বন্ধু মুনমুন বৰঠাকুৰৰ সৈতে বাংগালোৰলৈ গৈছিল। ৰেলত গৈ থকা অৱস্থাত 9 জুনলৈকে পৰিয়ালৰ সৈতে যোগাযোগত থকা অজিতৰ ফোন হঠাৎ বন্ধ হৈ যায়। তাৰ পিছৰ পৰাই কোনো সন্ধান নাই অজিতৰ। কিন্তু দেৰগাঁৱলৈ ঘূৰি আহে অজিতৰ বন্ধু মুনমুন। অজিতৰ পৰিয়ালে মুনমুনক অজিতৰ খবৰ সোধাত কোনো সদুত্তৰ নাপায় কাক চাপিছে দেৰগাঁও আৰক্ষী। কিন্তু দেৰগাঁও আৰক্ষীৰ পৰাও কোনো সঁহাৰি নোপোৱাৰ অভিযোগ উঠিছে। সন্দেহ আছে মুনমুন বৰঠাকুৰে নিছে যাতে সিয়ে কিবা এটা কৰিছে বুলি আমাৰ সন্দেহ আছে। কেলে সি ফোন কৰি জনোৱা নাইকিয়া? যদি তাৰ হাতৰ পৰা হেৰাইছিলে ফোন এটা কৰিব লাগিছিলে। পৰিয়ালটোৰ সন্দেহ, বন্ধু মুনমুন বৰঠাকুৰ জড়িত আছে অজিত গোৱালাৰ সন্ধানহীনতাৰ আঁৰত। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইষ্ট।